ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ মহাৰজত জয়ন্তী উপলক্ষে MCHৰ নতুন তোৰণ মুকলি কৰা হৈছে। 1972 চনৰ প্ৰাক্তন শিক্ষাৰ্থীয়ে আগবঢ়ালে তোৰণখন। 25 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে অসম চিকিৎসা মহাবিদ্যালয়ৰ এইখন তোৰণ। MCHৰ শিক্ষাৰ্থীয়ে মহাবিদ্যালয়লৈ আগবঢ়াই বিভিন্ন সামগ্ৰী। মহাৰজত জয়ন্তী উপলক্ষে MCHত উপস্থিত হৈছে ধিং এক্সপ্ৰেছ হিমা দাস। মহাৰজত জয়ন্তীৰ শিক্ষা প্ৰজ্বলন কৰে হিমা দাসে আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ। সমান্তৰালকৈ এখন ভলীবল কোৰ্টো উদ্বোধন কৰে ধিং এক্সপ্ৰেছ হিমা দাসে। খুব ভাল অনুভৱ হৈছে। প্ৰথম কথা, ডক্টৰসকলক আমি ভগৱানৰ আন ৰূপ বুলি কওঁ, আৰু ভগৱান ৰূপ নহয়, ভগৱানেই হয়। গতিকে এই প্লেটিনাম জুবলি মোক নিমন্ত্ৰণ কৰিছিলে আৰু মই আহি পেলাই খুব এটা ভাল অনুভৱ লাগিছে যে ইয়াত স্পৰ্টটো প্ৰায়ৰিটি হিচাপে ধৰিছে তেওঁলোকে। এই মানে প্ৰায় 2000 গৰাকী শিক্ষক ইয়াতে আহিছে, ইয়াতে পঢ়ি যোৱা সকলে, অলপ নষ্টালজিয়াকো হৈছে আৰু তেওঁলোকে ইয়াতে খেলিব। খেলাৰ পিছত এইখিনি দেখাৰ পিছত সকলোৱে ইনস্পায়াৰ হ'ব ইয়াৰ পৰা যে ইমান বয়সতো তেওঁলোকে খেলি আছে। আৰু ডিব্ৰুগড় এখন ঐতিহাসিক জিলা, ইয়াতে বহুত ভাল ভাল খেলুৱৈ আছে। মই আশা কৰিম ইয়াৰ পৰা যাতে আৰু ভাল ভাল খেলুৱৈ ওলাই কৰিলে ডিব্ৰুগড়খনৰ, অসমখনৰ, ভাৰতখনৰ নাম ৰোশন কৰে। 1972 চনত আমি অসম মেডিকেল কলেজত যিসকল ছাত্ৰই আমি এডমিশ্যন লৈছিলোঁ, সেই গ্ৰুপটোৱে, আমি সেই বেটছটোৱে আমি আজি এই অসম চিকিৎসা মহাবিদ্যালয়ৰ যিটো মহাৰজত জয়ন্তী, সেই উপলক্ষে আমি এখন গেট আমি হেৰি কৰিছোঁ, বনাইছোঁ এখন আমাৰ মহাৰজত জয়ন্তী তোৰণ। আমাৰ বহুদিনৰ সপোন এটা আছিলে যে আমি যিখন কলেজত পঢ়ি শুনি ডাক্তৰ হ'লোঁ, মানুহ হ'লোঁ, আমি কি দিব পাৰিম বহুদিনৰ ভাবি আছিলোঁ। আৰু এতিয়া আমাৰ যিহেতু এইটো সুযোগ পালোঁ, বহুত প্ৰজেক্ট হৈ আছে, আমি এইটো প্ৰজেক্ট লৈ আমি সম্পূৰ্ণ কৰিছোঁ। আজি আমি এইটো হেণ্ড অভাৰ কৰিম। আমি এইটো আমাৰ অলমষ্ট 25 লাখ টকাৰ বাজেট হয়। এইটো আমি প্ৰতিজন আমাৰ বেটছমেট, আমাৰ যিসকল আছোঁ, আমাৰ এলামনি, প্ৰতিজনে আমি ইয়াত কণ্ট্ৰিবিউট কৰি আমাৰ নিজৰ ফালৰ পৰা আমি সম্পূৰ্ণভাৱে এইটো হেৰি কৰিছোঁ। গল্ডেন চিলভাৰ জুবলি বেটছৰ এনেই হেৰি হয়, আমি 72 চনত ইয়াত এডমিশ্যন লৈছিলোঁ। 72 চনৰ পিছত আহি আজি আমি 50 বছৰৰ পিছত আমি প্লেটিনাম জুবলি পাইছোঁ। গতিকে আমাৰ এইটো সৌভাগ্য বুলি আমি ভাবোঁ। ইয়াত বিভিন্ন বেটছে বিভিন্ন ধৰণৰ প্ৰগ্ৰেম বনাই এনেকুৱা বনাইছে, বহু এম্ফি থিয়েটাৰ বনাইছে, কিন্তু আমি যিটো প্ৰজেক্ট পালোঁ সেইটো আটাইতকৈ লেখত ল'বলগীয়া প্ৰজেক্ট, আৰু এই প্ৰজেক্টটো কেতিয়াও আৰু নষ্ট হৈ নাযায়। আমি সেইকাৰণে আমি গৌৰৱান্বিত 1972 বেটছ পাইছে যে আমি হৈছোঁ 1972 চনৰ বেটছৰ ছাত্ৰ। আৰু অতি গৌৰৱৰ বিষয়ে, আমি যিটো সময়ত এই কলেজত প্ৰৱেশ কৰিছিলোঁ সেয়া আছিলে ৰূপালী জয়ন্তী বৰ্ষ, আৰু আজি 50 বছৰৰ পিছত আমি সকলো সৌভাগ্যৱান যে আমি এই মহাৰজত জয়ন্তীৰ এই উদযাপন শুভ মুহূৰ্তত আমি সকলো সমবেত হ'ব পাৰিছোঁ। এইটো আমাৰ কাৰণে আৰু চিকিৎসা মহাবিদ্যালয়ৰ কাৰণে এটা ডাঙৰ কথা, আৰু আমি এনেকুৱা ধৰণৰ এখন তোৰণ দিব পাৰিছোঁ যি তোৰণৰ মাজেদি প্ৰৱেশ কৰিহে সকলো ব্যক্তি, ৰোগী আৰু ছাত্ৰ ছাত্ৰীয়ে অসম চিকিৎসা মহাবিদ্যালয়ৰ মহা যি আমাৰ এই পৰিৱেশ আছে তাত প্ৰৱেশ কৰিবলৈ সক্ষম হ'ব। সেইকাৰণে আমি খুব গৌৰৱান্বিত আৰু সুখী। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।